নগাঁৱৰ মহিলাসকল সাৱধান হওক। নগাঁৱৰ বজাৰত নকল প্ৰসাধন সামগ্ৰীৰ পয়োভৰ। নগাঁৱত ভৰি পৰিছে লেকমিৰ নকল প্ৰডাক্ট। হয়, নগাঁৱত নকল প্ৰসাধন সামগ্ৰীয়ে ভয়ংকৰ বিপদ মাতিছে মহিলাসকললৈ। দুৰ্গা পূজালৈ মাজত মাথো কেইটামান দিন বাকী থকা অৱস্থাত নগাঁৱত নগাঁও সদৰ আৰক্ষীয়ে জব্দ কৰিছে লেকমি কোম্পানীৰ বহু নকল প্ৰসাধন সামগ্ৰী। নগাঁও চহৰৰ বৰবজাৰস্থিত আশীৰ্বাদ কমপ্লেক্সৰ ৰাণী ইণ্টাৰনেশ্যনেল, বহাগী ষ্ট'ৰ আৰু এ বি ষ্ট'ৰ নামৰ ব্যৱসায়িক প্ৰতিষ্ঠান কেইখনৰ পৰা বৃহৎ পৰিমাণৰ লেকমিৰ নকল প্ৰসাধন সামগ্ৰী জব্দ কৰিছে নগাঁও সদৰ আৰক্ষীয়ে। লগতে আৰক্ষীয়ে আটক কৰিছে মফিদুল ইছলাম, মাইনুদ্দিন আৰু নাছিউৰ ৰহমান নামৰ লোককেইজনক। ইতিমধ্যে নকল প্ৰসাধন সামগ্ৰী বিক্ৰীৰ অপৰাধত আৰক্ষীয়ে গোচৰ ৰুজু কৰি তদন্ত অব্যাহত ৰাখিছে। নিউজ ডেস্ক, খবৰ লাইভ।